হাই গাইজ, আজি আপোনালোকৰ লগত অতি সোনকালে তৈয়াৰ কৰিব পৰা এই ডালিয়া খিচিৰি ৰেচিপিটো শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। আপোনালোকে আপোনালোকৰ যিকোনো মন পচন্দৰ চব্জিবিলাক লৈ ল'ব। মই ঘৰতে থকা গাজৰ, বিলাহী এইবিলাকে দিছিলোঁ। কোনো ফেঞ্চি বস্তু নহয় যে বজাৰৰ পৰা কিনি আনিয়ে কৰিব লাগিব। আপোনালোকৰ পচন্দৰ ঘৰত থকা যিকোনো চব্জি আপোনালোকে ইউজ কৰিব পাৰে। আৰু এতিয়াতো শীতকালত বহুতো চব্জি ওলাইছে, কবি, ফুলকবি, বন্ধাকবি, কেপচিকাম, বহুত কিবা কিবি। তো আপোনালোকে তাৰে পচন্দৰে যিবিলাক চব্জি আপোনালোকে খাই ভাল পায় সেইবিলাক আপোনালোকে এনেকৈ সৰু সৰুকৈ কাটি ল'ব। মই সন্ধিয়া টাইমত ইভিনিং স্নেক হিচাপে ডালিয়া খিচিৰিটো বনাইছিলোঁ, যিহেতু এইকেইদিন অলপ ঠাণ্ডা পৰি আহিছে আৰু ঠাণ্ডাৰ বতৰত খিচিৰি খাবলৈ বহুতেই ভাল। গতিকে সেইকাৰণে মই বোলো যে আজি খিচিৰি ৰেচিপিটো বনাওঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ। আপোনালোকেও এবাৰ ট্ৰাই কৰি চাব আৰু কেনেকুৱা লাগিছে মোক কমেণ্ট ছেকশ্যনত নিশ্চয় জনাব। আমি যিহেতু দুজন মানুহে খাম, সেইকাৰণে মই গোটেইকেইটা বস্তু কম কোৱান্টিটিত বনাইছোঁ। আপোনালোকে আপোনালোকৰ জোখৰ অনুযায়ী চব্জিবিলাক ল'ব। তাৰপিছত মই বিলাহীটো কাটি ল'লোঁ, তাৰপিছত এটা সৰু পিঁয়াজ লৈছোঁ আৰু ইফালে চাইছে নহয় 3 কোহ নহৰু আৰু এটুকুৰা আদা। যিহেতু নাছিলেই ৰুমত, তো আৰু বজাৰলৈ ওলাই যাবলৈও মন কৰা নাছিলে মিষ্টাৰে, গতিকে সেইকাৰণে এইখিনি অলপ কমেই হ'ল যেনিবা। আপোনালোকে আপোনালোকৰ সোৱাদ মতে দি ল'ব। এতিয়ালৈ বাৰু মই এইকেইটা এনেকৈ ছাইডত ৰাখি দিম। তাৰপিছত মই লৈছোঁ 3টা কেঁচা জলকীয়া। জলকীয়াও আপোনালোকে আপোনালোকৰ সোৱাদ অনুসৰি দিব। মই ইমান জ্বলা খাই ভাল নাপাওঁ, সেইকাৰণে অলপ কমকৈ দিছোঁ। এইকেইটা জলকীয়াত ইমান জ্বলা নাই যিহেতু। তাৰপিছত মই খুন্দনাত আদা নহৰু টুকুৰকেইটা মই খুন্দি ল'লোঁ ভালকৈ। মই গোটেইখিনি বস্তু আগতে ৰেডি কৰি ছাইডত ৰাখি লওঁ। মই ডালিয়া আগতেই 1 ঘণ্টামান তিয়াই ৰাখিছিলোঁ আৰু ডালিয়াখিনিও এতিয়া ধুনীয়াকৈ হৈ গৈছে। তাৰপিছত মই এটা প্ৰেছাৰ কুকাৰ ল'ম আৰু গেছত বহাই দিম। তাৰপিছত মই দিছোঁ ইয়াতে ঘিউ। আপোনালোকে চাইছে নহয়, মই কটাৰীখনেই ইউজ কৰিছোঁ কাৰণ চামুচ বিচাৰি পোৱা নাছিলোঁ। তাৰপিছত মই লগতে অলপ মিঠাতেলো দি দিছোঁ কাৰণ মিঠাতেলৰ গোন্ধটো বহুত ভাল লাগে খিচিৰিত। তেল গৰম হৈ অহাৰ পিছত মই পিঁয়াজ, জলকীয়া আৰু তেজপাত গোটেইখিনি দি দিলোঁ। দি অকণমান সময় লৰাই থাকিলোঁ যেতিয়ালৈকে অলপ ৰঙচুৱা হৈ নাযায় তেতিয়ালৈকে। তাৰপিছত দি দিছোঁ গোটা সৰিয়হ আৰু জিৰা, লগতে আগতে খুন্দি থোৱা নহৰু আৰু আদাখিনিও দি দিছোঁ। তাৰপিছত মই আকৌ 2 মিনিটমান সময় ভালকৈ ভাজি ল'ম, যেতিয়ালৈকে তাৰ পৰা এটা ধুনীয়া গোন্ধ ওলাই নাহে। তাৰপিছত দি দিছোঁ মই গাজৰখিনি অকণমান সময় 2 মিনিট সময় ভাজিব লাগিব, কাৰণ গাজৰখিনি অলপ কেঁচা কেঁচা হৈ থাকে, সেইকাৰণে অলপ ভাজি লৈছোঁ। তাৰপিছত মই ডালিয়াখিনিত অলপ মছলা দি দিছোঁ। আপোনালোকে চাইছে নহয়, অলপ কম পৰিমাণেই দিব, যিহেতু খিচিৰিত ইমান মছলা ভাল নালাগে। মই হালধি গুড়ি, জিৰা আৰু ধনিয়া গুড়ি দিছোঁ। তাৰপিছত মই নিমখ তাতো দি দিছোঁ জোখ অনুসৰি। এনেকৈ মোৰ গাজৰখিনিও এতিয়া প্ৰায় ভজা হৈ আহিছে। তাৰপিছত মই দিছোঁ ডালিয়াখিনি। এতিয়া ডালিয়াখিনি মই আগতেই তিয়াই ৰাখিছিলোঁ। আপোনালোকে অলপ তিয়াই ৰাখিব, 2-3 বাৰমান ধুই ল'ব। আপোনালোকে মোৰ ভিডিঅ'বিলাক চাইনে বাৰু? মোৰ ভিডিঅ'ছবিলাক কেনেকুৱা লাগে কমেণ্টত জনাব, আৰু যদি ভাল লাগে তেনেহ'লে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তাৰপিছত মই গোটেইখিনি বস্তু দি ধুনীয়াকৈ ভাজি লৈছোঁ। মই আগতেই টমেটোখিনি দিয়া নাই, আপোনালোকে মন কৰিছেনে? কাৰণ টমেটোখিনিৰ পৰা অলপ পানী ওলায়, সেইকাৰণে মই আগতে দিয়া নাছিলোঁ। অলপ ভজা হৈ যোৱাৰ পিছত মই টমেটোখিনি দিছোঁ। টমেটোখিনি দিয়াৰ পিছতো মই ভালদৰে ভাজি ল'ম, গোটেই মছলাখিনি যাতে ডালিয়াৰ লগত আৰু চব্জিৰ লগত মিক্স হৈ যায়, সেইমতে মই ধুনীয়াকৈ টাইম লৈ ভাজি লৈ আছোঁ। এয়া দেখা পাইছেনে ভিতৰত কেনেকুৱা হৈ গৈছে কালাৰ। তাৰপিছত মই দি দিছোঁ ধনিয়া। যিহেতু খিচিৰিত ধনিয়া নোহোৱাকৈ অলপো গোন্ধ নাহে, ভাল নালাগে, সেইকাৰণে দি দিছোঁ ধনিয়া। আৰু 2 বাটি মই পানী দি দিছোঁ। যিহেতু খিচিৰি অলপ মই জুলীয়াকৈ খাই ভাল পাওঁ, সেইকাৰণে পানী অকণ বেছিকৈ দিছোঁ। আপোনালোকে যদি অলপ টানকৈ খাই ভাল পায় সেইমতে দিব।
মই ইয়াত জাষ্ট প্ৰচেছটোহে দেখাইছোঁ, মোৰ নিচিনা হুবহু কৰিব নালাগে, আপোনালোকে আপোনালোকৰ পচন্দ অনুসৰি কৰিব। আৰু ইয়াতে যেতিয়ালৈকে খিচিৰিখিনি হৈ থাকে মই ইফালে কাটি লৈছোঁ তিয়হ, কাৰণ মই খিচিৰিৰ লগত তিয়হ খাই ভাল পাওঁ। আৰু খিচিৰিৰ লগত তিয়হ বুলিয়ে নহয়, কিবা এটা বস্তু চুবাবলৈ লাগেই মোক, নহ'লে আচাৰ, নহ'লে মই কেঁচা বিলাহীও লওঁ, গাজৰো লৈ লওঁ কেতিয়াবা। তাৰপিছত প্ৰেছাৰ কুকাৰত 2টা চিটি মৰাৰ পিছত এয়া ৰেডি আমাৰ হেল্ডি ডালিয়া খিচিৰি। তাৰ লগত মই লৈছোঁ তিয়হ। আপোনালোকেও এবাৰ ট্ৰাই কৰি চাব আৰু কেনে লাগিছে জনাব। আজিলৈ বাই বাই।